তেওঁ যিটো মানে কৰ্ম কৰিছিলে তাৰ ফলটো পাব আৰু এতিয়া। প্ৰথমতে মোক তেওঁ ষ্টাৰ্টিঙত মাৰিছিলে, ষ্টাৰ্টিং মানে তেওঁ কৰিছিলে, যেতিয়া লাইব্ৰেৰীৰ পৰা আহিছিলোঁ মাৰি মাৰি এনেকৈ ৱালত লগাই মেলি মাৰিছিলে, তেওঁ মাৰিছিলে মোক, মই ন্যায় পাব লাগে এতিয়াও। তেওঁ যিটো মানে কৰ্ম কৰিছিলে তাৰ ফলটো পাব আৰু এতিয়া। প্ৰথমতে মোক তেওঁ ষ্টাৰ্টিঙত মাৰিছিলে, ষ্টাৰ্টিং মানে তেওঁ কৰিছিলে, যেতিয়া লাইব্ৰেৰীৰ পৰা আহিছিলোঁ মাৰি মাৰি এনেকৈ ৱালত লগাই মেলি মাৰিছিলে, তেওঁ মাৰিছিলে মোক, মই ন্যায় পাব লাগে এতিয়াও। তেওঁ যিটো মানে কৰ্ম কৰিছিলে তাৰ ফলটো পাব আৰু এতিয়া। প্ৰথমতে মোক তেওঁ ষ্টাৰ্টিঙত মাৰিছিলে, ষ্টাৰ্টিং মানে তেওঁ কৰিছিলে, যেতিয়া লাইব্ৰেৰীৰ পৰা আহিছিলোঁ মাৰি মাৰি এনেকৈ ৱালত লগাই মেলি মাৰিছিলে, তেওঁ মাৰিছিলে মোক, মই ন্যায় পাব লাগে এতিয়াও।